guys, নমস্কাৰ সকলোকে ধৰিত্ৰী ব্লগ চলে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আশা কৰো সকলো ভালে আছে আজি ব্লগটো আৰম্ভ কৰিছো আজি কি কৰো আপোনালোকক দেখুৱাম তো চাই থাকক এইফালে দেখিছেনে ৰাতিপুৱা একদম মাছৰ কণী ভাজি লৈছো আৰু তাৰ পিছত বাটি এটা উলিয়াই লৈছো আৰু এতিয়া খাব লাগি গৈছো যেহেতু মই এনেকৈ খাই ভাল পাওঁ ভাতৰ লগত খাই ইমান ভাল নালাগে সো এনেকৈ খাই ললো আৰু তাৰ পিছত এতিয়া এটা মোৰ পাৰ্সেল আহিছে তো বলক পাৰ্সেলটো লৈ আহোঁগে Dealer bar parcel আহিছিলে তো তাকে লৈ গলো দেখা কৰো অলপনি কৈছো দেখাইছো ৰব আনবক্সিং কৰি আৰু এতিয়া বলক দেৰি নকৰি পাৰ্সেলটো আনবক্সিং কৰো কিনো আহিছে আপোনালোককো দেখুৱাই দিও বুলি ভাবিছো আৰু এয়া চাওক আপোনালোকক এতিয়া মই পিন্ধি পেলাই দেখুৱাই দিছো এইটো মই স্নেপডিলৰ পৰা দিছিলো একদম কম পইচাতে পালো আসলে 899 লিখা আছিল মই 599 ত পালো মানে 600 টকাতে পালো সো কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন ব্লেক কালাৰ আৰু ব্ৰাউন কালাৰ দুটাই আছিল আৰু এতিয়া মই উলাই গৈছো অলপ ফুৰিবলে বুলি কলে গৈছো আপোনালোকক দেখুৱাম আৰু ইমান ধুনীয়া জেগাডখৰ নহয় চাইও বহুত ভাল লাগিছিলে সো ভয়েস ডাবিংটো দেৰিকে কৰাৰ কাৰণে আপোনালোকক কৈ দিব পাইছো যে জেগাডখৰ বহুত ধুনীয়া আছিল তো বলক আপোনালোককো লৈ যাও দেখুৱাই দিওঁগে আৰু ৰাস্তাত আহোতে ইমানে ধুলি পালো যে সো সেই কাৰণে মই এখন মাস্ক কিনি ললো তো মাস্কখন পিন্ধি মেলি এতিয়া ইয়াত পালোহি জেগাডখৰ আপোনালোকক অকনমান দেখুৱাই দিম বাৰু ভিউজটো আৰু দেখিছানে কেনেকুৱা ধুলি মই সেই কাৰণে মাস্কখন পিন্ধি ললো দেখিছানে পৰিৱেশটো কি ধুনীয়া সানিয়া আপোনালোক ব্ৰেকগ্ৰাউণ্ডটো দেখাই দিছো ৰব আৰু এতিয়া এইফালে পালোহি এডখৰ ধুনীয়া জেগা আপোনালোকৰ বাৰু এই নেচাৰেল প্লেসটো চাই কেনেকুৱা লাগিছে বাৰু দেখিবলৈ বহুত ধুনীয়া হয় নে বাৰু এডখৰ কোনডখৰ জেগা আপোনালোকৰ বাৰু মনত পৰিছে নে বাৰু যি সকলে আহিছে গম পাবই বাৰু এইডখৰ আসলতে গুইজানৰ নদীৰ ঘাট হয় তো তাকে আপোনালোকক দেখুৱাই দিছো অকনমান আৰু এফালে দেখিছেনে কিমান ধুনীয়া মানে নেচাৰটো আৰু মই ইয়াতে অলপ পানীও খেলিলো যেহেতু পানী খেলি ভাল লাগে বাট পানীখিনি বহুত ঠাণ্ডা আছিল আৰু এফালে দেখিছেনে নেচাৰটো বহুত ধুনীয়া মানে পৰিৱেশটো ইমানে সুন্দৰ নহয় আপোনালোকক কি কম মানে তো তাকে আপোনালোকক অকনমান ক্লিপ দেখুৱাই দিবলৈ ট্ৰাই কৰিছো নাও উঠিম বুলি ভাবিছিলো কিন্তু গুধলিয়ে হ'ল সো ইপাৰ যাবলৈ আৰু সময় নাই সেই কাৰণে অকনমান চালো আৰু আপোনালোকক তাকে দেখুৱাই দিছো আৰু যদিহে ইয়ালে কোনোবা আহা নাই তেনেহলে আহিব পাৰিব বহুত ধুনীয়া ঠাই আৰু ইয়াতে মই পোৱালিবোৰৰ লগতে অকনমান খেলি মেলি চাই আছো আৰু জিটি আৰু এফালে দেখিছেনে নাও এখন ধুনীয়াকৈ ইয়াতে থৈ দিছে এখন নাও আসলতে নচলে নেকি আই থিংক আৰু এফালে দেখিছেনে পোৱালিকেইটাই বগৰিও পাৰিলে তো তাকে মোক দিলে চাইটা ল থেংক ইউ বাই বাই বহুত টেঙা গালিয়া বেলি পৰু এইফালে বেলি পৰিলে তাৰ পিছত এফালে গুচি আহিলো আহি পেলে এফালে এক কাপ কফি খাই ললো যেহেতু বহুত ঠাণ্ডা লাগিছিলে আৰু এতিয়া ৰুম আহি পায় মই বনালো হি লিভাৰ আৰু পট এনেকৈ ফ্ৰাই কৰি খাই খুবেই ভাল লাগে চিকেনৰ লিভাৰ আৰু তাৰ পিছত এইফালে তলৰ খুৰীজনীয়ে দিলে হি কচু শাকৰ লগত মাছৰ আঞ্জা আৰু এনেকৈ ভাত সাজ বাঢ়ি লৈ খাবলৈ লাগি গৈছো আজি ব্লগটোত ইমানে ভিডিওটো যদি ভাল লাগে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব
Thank you for watching and subscribe my channel.